নিশ্চয় মই কৈছো আছো মঙলদৈ বামুণপায়াৰ শ্ৰী শ্ৰী দুৰ্গা মন্দিৰত আৰু স্থায়ী দুৰ্গা মন্দিৰত আচলতে দুৰ্গা পূজা প্ৰতি বছৰে আয়োজন কৰি আছে আৰু এই বছৰো দুৰ্গা পূজাৰ আজিৰ ষষ্ঠী দিনটো দেখিবলৈ পোৱা গৈছে। পুৱাৰে পৰা আয়তীসকলে নাম প্ৰসংগ কৰিছে, দুৰ্গা দেৱীৰ নাম তেওঁলোকে পৰিৱেশন কৰিছে। এয়া দেখুৱাইছোঁ মঙলদৈ বামুণপায়া গাঁৱৰ স্থায়ী দুৰ্গা মন্দিৰৰ দৃশ্য আৰু এই স্থায়ী দুৰ্গা মন্দিৰত তেওঁলোকে আজি ষষ্ঠী উপলক্ষে দেৱী দুৰ্গা দেৱীৰ নাম তেওঁলোকে পৰিৱেশন কৰিছে। প্ৰথমতে আমি আয়তীৰ নাম দেখুৱাবলৈ চেষ্টা কৰিছোঁ। দেখুৱাইছোঁ মঙলদৈ শ্ৰী শ্ৰী দুৰ্গা মন্দিৰৰ দৃশ্য, যিহেতু ষষ্ঠী পূজা আজি মহাষষ্ঠী আৰু ষষ্ঠীৰ যি পূজাৰ যি মন্ত্ৰোচ্চাৰণ আদি আমি পুৰুষৰপৰা শুনিবলৈ চেষ্টা কৰিম। পুনৰ কৈছোঁ যে দুৰ্গা মন্দিৰ, স্থায়ী দুৰ্গা মন্দিৰত এই বছৰ প্ৰতি বছৰ এই বছৰ তেওঁলোকে দুৰ্গা পূজা আয়োজন কৰিছে। এটি ষষ্ঠীৰ মন্ত্ৰোচ্চাৰণ, ওম জয়ন্তী মঙ্গলকালী ভদ্রকালী কপালিনী দুর্গা শিবা ক্ষমাধাত্রী সহস্রদা নমস্তুতে পরম ব্রহ্ম স্বরূপাংশ বেদ গর্ভা জগন্ময়ী ঈশ্বরী নমং বন্দে দুর্গাং দুর্গতিনাশিনীম হরি ওম। সকলৰ নামৰ মাজলৈ গৈছোঁ। দেখিছোঁ আয়তীসকলৰ নাম আৰু এক উখল মাখল পৰিৱেশ দুৰ্গা পূজাৰ, আৰু ইয়াতে দেখিবলৈ পোৱা স্থায়ী মন্দিৰ যিহেতু বিভিন্ন ধৰণৰ ভক্ত অহা দেখিবলৈ পোৱা যায়। প্ৰথমে আপোনালোকৰ জৰিয়তে সমগ্ৰ অসমবাসী তথা সমূহ ভক্তিবান ৰাইজলৈ শ্ৰী শ্ৰী দুৰ্গা পূজাৰ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকে জানি ভাল পাব 2020 চনত ৰাজস্থানৰ পৰা ইয়াত মাৰ্বলৰ প্ৰতিমা স্থাপন কৰা হৈছিল আৰু সেই তেতিয়াৰ পৰা ইয়াত নৱৰাত্ৰিৰ পূজা ইয়াত চলি আছে আৰু অহাকালি আজি আমাৰ ষষ্ঠী তিথি আৰু ষষ্ঠী তিথিৰ লগত কাইকানি আমাৰ পূজা আৰম্ভ হৈছে। আয়তীসকলে নাম কীৰ্তন কৰি আছে, আয়তীসকলৰ লগতে আমাৰ উঠি অহা নৱপ্ৰজন্মক উৎসাহিত কৰাৰ লগতে দেৱ দেৱীৰ বিষয়ে তেখেতসকলৰ আকৰ্ষণ বঢ়াবৰ বাবে চিত্ৰাংকন, ৰুটি ৰচনা প্ৰতিযোগিতা, চিঠি লিখা, গুৰু
ঝুলি বাদন শঙ্খ বাদন এই প্ৰতিযোগিতাবিলাক ইয়াত আমি আয়োজন কৰিছোঁ পূজাৰ লগত সংগতি ৰাখি প্ৰতি বছৰে ইয়াত কুমাৰী পূজা অনুষ্ঠিত হৈ আহিছে কুমাৰী পূজাৰ লগতে বৈদিক ৰীতি নিয়ম অনুসৰি ইয়াত বলি বিধানৰ আয়োজন হৈছে অষ্টমী নৱমী তিথি জগন্নাথ ভক্ত ইয়াত সমাগম হয় সকলোৰে ভাৱে আমি সমূহীয়া ভোগৰ আয়োজন কৰিছোঁ বিগত বছৰবোৰৰ দৰে এইবাৰো আমি ভক্তিমান ৰাইজৰ উপস্থিতি কামনা কৰিছোঁ আৰু ভক্তিমাই ইয়াত আয়োজন কৰাৰ ধৰণে সমূহীয়া ভোগ গ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ আমি আয়োজন কৰি যাম দেখিবলৈ পোৱা গৈছে ষষ্ঠী পূজা উপলক্ষে আচলতে পুৱাৰে পৰা আয়তীসকলে নাম পৰিৱেশন কৰিছে আৰু প্ৰতিটো পূজা মণ্ডপত আচলতে ষষ্ঠী পূজা চলি আছে আৰু তেনে সময়ত দেখিবলৈ পোৱা গৈছে মঙলদৈ বামুণপাৰাৰ এই স্থায়ী দুৰ্গা মন্দিৰতে পুৱাৰে পৰা আয়তীসকলে এই ধৰণে পৰিৱেশন কৰিছে দুৰ্গা দেৱীৰ নাম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ